তোমালোকলৈ এটি কবিতা পাঠ কৰিবলৈ ওলাইছো। ডোক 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 ডম্বৰে বাজে মুৰলীৰে চোতালত নিতে ত্যম্বক নাচে, বাজে ৰক্ত তালে নাচে মহাকাল অভিনৱ তন্দৰ বিবিধ দিবংগৰ উলংগৰ বিলংগৰ। মুদ্ৰাৰ জ্বলি উঠে সৃষ্টিৰ ইংগিত, ডম্বৰত বাজি উঠে প্ৰলয়ৰ সংগীত। নয়নৰ দৃষ্টিত আলোক বৃষ্টি, মানৱ কল্পনাতে সেই জ্যোতি, প্ৰপাতত গজি উঠে যুগে যুগে অভিনৱৰ কৃষ্টি। ডোক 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 ডম্বৰৰ বাজে সৃষ্টি সৃষ্টি বুলি মহাকালে নাচে। সৃষ্টিয়ে আদি সৃষ্টিয়ে অনাদিৰ সৃষ্টিৰ চক্ৰ মন্ত্ৰিত কৰি ঘূৰে প্ৰলয়ৰ টংকৰ। সৃষ্টিহে সৃষ্টিৰ চলে অহোৰাত্ৰি, সৃষ্টিৰ যুগে যুগে মাতৃ। জীবন জীবন মাথো অনন্তৰ জীবন, স্ফুৰণ স্ফুৰণ মাথো অনন্তৰ স্ফুৰণ, ঘূৰণ ঘূৰণ মাথো অনন্তৰ ঘূৰণ। মৰণে আনি দিয়ে মহাসঞ্জীৱন, ধ্বংসৰে ধ্বংসৰ কত ধ্বংস জনাই, ধ্বংসতে সৃষ্টিৰ পতনি পেলাই। ঘোৰ প্ৰলয়ৰ তৰংগৰ ঘাটত জল ঘৰখনত সৃষ্টিৰ বিদ্যুৎ ইংগিত জাগে। সৃষ্টিৰ মেঘ ৰাগে সুগভীৰ কাজনিৰ কাজে সৃষ্টিৰ সৃষ্টি বুড়ি। ডোক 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 ডম্বৰৰ বাজে সৰাসৰ সৃষ্টিৰ অমৃত সংহাৰী সৌভ্ৰকেতময় কাঞ্চনজংঘা।